যোৱাকালি মোৰে সমষ্টিৰ মাইনৰ ছোৱালী এজনৰ ওপৰত ঘৰখনৰ এক ঘটনা হৈছে। আসামী গ্ৰেপ্তাৰ কৰা হৈছে আৰু কঠোৰতম শাস্তি আইনমতে যিটো দিব পাৰি পুলিচক নিৰ্দেশ দিয়া হৈছে যে কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিব। ঘটনা বহুত দুখ লগা আৰু মই সমাজক আহ্বান জনাব খুজিছোঁ যে এনেকুৱা দুষ্কৃতিকাৰীৰ বিৰুদ্ধে আমি একগোট হ'ব লাগিব, সংগঠিত হ'ব লাগিব আৰু এটা সভ্য সমাজ অসভ্য সমাজৰ লগত মোকাবিলা কৰিবলৈ সাজু হোৱাৰ সময় হৈছে বুলি মই ক'ব খুজিছোঁ। ঘটনাটো অতি দুখ লগা ঘটনা। নাৰীক আমি শ্ৰদ্ধা কৰোঁ, নাৰীক আমি দেৱী বুলি কওঁ, নাৰীক আমি দুৰ্গা বুলি কওঁ, নাৰীক আমি পূজা কৰোঁ, আমি ব্ৰত কৰোঁ আৰু এই নাৰীৰ ঘৰখন সভ্য সমাজে এইটো মানে মানিব নোৱাৰে। আইনৰ কিবা পৰিৱৰ্তন কৰি কিবা কৰিব পৰা যায়? চাওক, আইনটো আছেই, আইনটো আছে, কঠোৰতম আইন আছে, পস্কো আইন এই আসামীৰ ওপৰত লাগিব, কিন্তু তাৰপিছতো সাহস কৰি থাকে। এইকাৰণে মই কৈছোঁ যে আমাৰ সমাজ সংগঠিত হ'ব লাগিব, আমাৰ ৰাইজ সংগঠিত হ'ব লাগিব। আমি বেলেগ কথা পাহৰি জাতি আৰু ভাষাৰ নামত আমি ফচি থাকিলে নহ'ব। আমি সকলোৱে একগোট হ'ব লাগিব আৰু এই দুষ্ট চক্ৰৰ লগত আমি মোকাবিলা কৰিব। মাজবাটতো হ'ল, ইয়াতেও হ'ল, বকত হৈছে, মানে আইচলেটেড ঘটনাবোৰ ঘটি আছে, নাই ঘটা নহয়। কিছুদিন আগত গোৱালপাৰাতো ঘটনাটো ঘটিছিলে। চ' ঘটনাবোৰ ঘটি আছে, পুলিচেও ইয়ে কৰি আছে, নিজৰ শাস্তি দিয়া ব্যৱস্থা কৰি আছে। কিন্তু মই এটাই মানে আহ্বান সমাজক জনাব বিচাৰিম যে আজিৰ আমি একগোট হৈ এই অসভ্য সমাজৰ লগত আৰু তেখেতৰ এক্টিভিটিৰ ওপৰত আমি চকু দিব লাগিব।